নমস্কাৰ বন্ধু ভনীসকল, স্বাগতম জনাইছোঁ আছাম জমজুলৈ। চ' ফ্ৰেণ্ডসকল, অসমৰ কেইবাটাও ডি চি অফিচত পুনৰ পদ মুকলি হৈছে। আমি কি কি ধৰণৰ পদ মুকলি হৈছে বা ক'ত ক'ত পদ মুকলি হৈছে আমি সকলোবিলাক আলোচনা কৰিম এই ভিডিঅ'ত, ঠিক আছে? আমি আহিছোঁ আমাৰ ৱেবছাইটলৈ। তাতে লিখা আছে যে প্ৰথমতে হৈছে প্ৰথম ডি চি অফিচ হৈছে বিশ্বনাথৰ ফালৰ পৰা, ঠিক আছে? ইয়াতে মণ্ডলৰ পদ মুকলি হৈছে 9টাকৈ, ঠিক আছে? আমি আলোচনা কৰিম কি কি লাগিব। পোষ্টৰ নাম হৈছে মণ্ডল, টোটেল পদ হৈছে 9টা, আৰু এপ্লাই কৰিবলৈ আপোনালোকে অফলাইন মাধ্যমেৰে। এপ্লিকেশ্যন ফিজ হৈছে নীল, লাষ্ট ডেটটো দিছে 30 নৱেম্বৰ। ইয়াতে টোটেল পদ হৈছে 9টা, 2টা আছে OBCৰ কাৰণে, 6টা আছে আনৰিজাৰ্ভত, আৰু 1টা আছে EWSৰ কাৰণে। ইয়াতে কোৱালিফিকেশ্যন আপোনালোকক বিচাৰিছে যে কি কি পাছ কৰিবলৈ ভালকৈ চাই ল'ব। দ্য ইণ্টেণ্ডিং কেণ্ডিডেটছ হু হেভ পাছ 6 মন্থ অফ ৰেকৰ্ডাৰ ক্লাছ কোৰ্চ চাৰ্টিফিকেট ফ্ৰম আছাম ছাৰ্ভে ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰ দক্ষিণ গাঁও গুৱাহাটী আছাম, ঠিক আছে? আপোনালোকে কি কৰিব লাগিব যে ৰেকৰ্ডাৰ ক্লাছ কোৰ্চ পাছ কৰা হ'ব লাগিব বা চাৰ্টিফিকেট থাকিব লাগিব, আৰু এই যিটো আছাম ছাৰ্ভে এণ্ড ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰৰ পৰা পাছ কৰা হ'ব লাগিব গুৱাহাটী, ঠিক আছে? লগতে আপোনালোকে মানে HSLC পাছ কৰিব লাগিব, ঠিক আছে? অৰ্থাৎ মেট্ৰিক পাছ কৰিব লাগিব। ইয়াতে পেটো দিয়া হ'ব 40,000 টকাৰ পৰা 49,000 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 6,200 টকাকৈ, আৰু ইয়াতে এজটো বিচাৰিছে আপোনালোকৰ 18 বছৰৰ পৰা 43 বছৰ বয়সলৈকে, ঠিক আছে? আৰু ৰিলেক্সিবল আছে। ইয়াতে ছিলেকশ্যন প্ৰচেছটোৰ কথা উল্লেখ কৰিছে। আপোনালোকৰ ৰিটেন টেষ্ট হ'ব, কিহৰ ওপৰত হ'ব, ৰেভিনিউ মেটাৰ্ছ এণ্ড জেনেৰেল এৱাৰনেছৰ ওপৰত হ'ব আপোনালোকৰ, আৰু ইয়াতে কম্পিউটাৰ টেষ্ট এটা হ'ব, যিটো হ'ব সেইটো ডেটটো পিছত ঘোষণা কৰিব, ঠিক আছে? ইয়াতে এপ্লাই কৰিবলৈ হ'লে কেনেকৈ কৰিব, এপ্লাই ইয়াতে এটা এনভেলপৰ তাতে দিব লাগিব, আৰু এনভেলপৰ ওপৰত লিখি দিবলৈ কি কি পষ্টৰ কাৰণে এপ্লাই কৰিছে বা মণ্ডলৰ পষ্টৰ কাৰণে। 3 ছেল্ফ টেষ্টে ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, লগতে আপোনালোকৰ সকলোবোৰ ডকুমেণ্ট যিখিনি চাৰ্টিফিকেটৰ মানে এডুকেশ্যনেল চাৰ্টিফিকেটৰ সকলোৱে দিব লাগিব লগত, আৰু 5 টকীয়া এটা পষ্টেল ষ্টাম্প লগাব লাগিব, আৰু আপোনালোকে পঠাব লাগিব পষ্টৰ দ্বাৰা দুটা ডেপুটি কমিশনাৰ বিশ্বনাথ PO 4 পিন ইমান দিয়া আছে ইয়ালৈকে, আৰু লাষ্ট ডেট দিয়া আছে ইমান, আপুনি চাই ল'ব পাৰিব। টাৰ্মছ এণ্ড কণ্ডিশ্যন সকলো দিয়া আছে, আৰু এডভাৰ্টাইজমেণ্ট লিংকো ইয়াতে দিয়া আছে। আমি গৈছোঁ এটা নেক্সটোলৈ, আৰু নেক্সট ডি চি অফিচটো হৈছে কামৰূপ আমিনগাঁৱৰ পৰা। ইয়াতে ওমেন ৱেলফেয়াৰ অফিচাৰ আৰু ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ পদ আছে ইয়াতে, ঠিক আছে? ইয়াতে প্ৰথম পদটোৰ নাম হৈছে ওমেন ৱেলফেয়াৰ অফিচাৰ, টোটেল পদ আছে 1টা। ইয়াতে কোৱালিফিকেশ্যন আপোনালোকে বিচাৰিছে মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব ইন ছ'চিয়েল ৱৰ্কত, ঠিক আছে? লগতে লোকেল লেংগুৱেজৰ কথা ক'ব পৰা হ'ব লাগিব, লগতে কম্পিউটাৰ ৰাইটিং আপোনালোকৰ ভাল হ'ব লাগিব। পে' স্কেল দিয়া হ'ব 35,000 টকাকৈ, যিটো ফিক্সড এমাউণ্ট। আৰু ছেকেণ্ড পদটো হৈছে ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ, ইয়াতে টোটেল পদ আছে 2টা। আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট ইন ছ'চিয়েল ৱৰ্ক, আপোনালোকে ছ'চিয়েল ৱৰ্কৰ গ্ৰেজুৱেট কৰা হ'ব লাগিব, লগতে ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট সকলোবিলাক আপোনালোকে জানিব লাগিব। আৰু পে'টো দিয়া হ'ব 20,000 ফিক্সড, আৰু আপোনালোকৰ এজটো বিচাৰিছে 35 বছৰলৈকে, অৰ্থাৎ 18 বছৰৰ পৰা 35 বছৰলৈকে এপ্লাই কৰিব পাৰিব ইয়াতে, ঠিক আছে? আৰু যিসকল শ্বৰ্টলিষ্ট হ'ব কেণ্ডিডেট তেওঁলোকক মানে ইণ্টাৰভিউ কাৰণে কল কৰা হ'ব, ঠিক আছে? আপোনালোকে ইয়াতে সকলো ডিটেইল লিখা আছে, ইয়াতে এপ্লাই লিংকো দিয়া আছে বা এপ্লাই কেনেধৰণে কৰিব লাগিব লিখা আছে, যে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম এখন ডাউনলোড কৰিব লাগিব এই ৱেবছাইটটোৰ পৰা, তেওঁলোকৰ অফিচিয়েল ৱেবছাইট, আৰু আপোনালোকৰ এপ্লিকেশ্যন ডিউলি ফিল আপ কৰিব লাগিব। কি কি দিব লাগিব, একপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, ঠিক আছে? লগতে আপোনালোকৰ এজ প্ৰুফ চাৰ্টিফিকেট, আপোনালোকৰ সকলোখিনি মেট্ৰিকৰ চাৰ্টিফিকেটখিনি বা আপোনালোকৰ মাৰ্কশ্বিটখিনি দিব লাগিব লগতে, আৰু কিন্তু কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে সেইটো লিখি পঠাব লাগিব টু ডেপুটি কমিশনাৰ কামৰূপ আছাম, ইয়াতে এইটো দিয়া আছে, ঠিক আছে? আৰু এতিয়া লাষ্ট ডেটটো দিয়া হৈছে 22 নৱেম্বৰ 2019লৈকে, ঠিক আছে?